জীৱনত ক্ষমা কৰি দিয়ক সেইসকল ব্যক্তিক যিসকল ব্যক্তিক আপুনি কেতিয়াও পাহৰিব নোৱাৰে। লগতে পাহৰি যাওক সেইসকল ব্যক্তিক যিসকল ব্যক্তিক আপুনি কোনোদিনে ক্ষমাই কৰিব নোৱাৰে। সকলোকে স্বাগতম কবিতা আৰু কবিতা ইছৰাতিৰ মাজলৈ অন্যতা ভিডিঅলৈ। মই ৰিয়ানজ্যোতি শৰ্মা আপোনালোকৰ লগত। আজি এজন প্ৰবল প্ৰতাপী ৰজাৰ কথা ক'বলৈ ওলাইছোঁ। ৰজাজনে যুদ্ধৰে বহুকেইখন দেশ জয় কৰিছিল। প্ৰজাসকলক তেওঁ সুখেৰে শান্তিৰে ৰাখিবৰ কাৰণে বহুতো চেষ্টা কৰিছিল। তেওঁৰ গুণ গৰিমাৰ কথা বহু দূৰ দূৰ দেশলৈ চৰ্চাত আছিল। তিৰান্নে দিনবোৰ পাৰ হৈ যাব ধৰিলে, ৰজাৰ বয়স হৈ যাব ধৰিলে। এতিয়া ৰজা চিন্তাত পৰি ৰাজ্যখনৰ উত্তৰাধিকাৰী হিচাপে তেওঁ কাক দিব, যিহেতু তেওঁৰ কোনো ধৰণৰ সতী সন্তান নাছিল। বিভিন্নজন জ্যোতিষীৰ ওচৰলৈ তেওঁ গ'ল। জ্যোতিষীক গৈ দেখুৱালে অৱশেষত ভগৱানৰ কৃপাত তেওঁৰ এটি পুত্ৰ সন্তান জন্ম হ'ল। যিদিনাখনে তেওঁৰ সন্তানটো জন্ম হ'ল, তেওঁ ৰাজ্যত ঢোল পিটি সকলোকে শুনাই দিলে যে অহা কাইলৈ ৰাতিপুৱা ৰাজমহলৰ দুৱাৰ সকলোৰে বাবে খোলা থাকিব। প্ৰজাসকলে আহি যি বস্তুৱেই চুৱে সেই বস্তুৱেই তেওঁলোকৰ হৈ যাব। যেতিয়াই ৰজাই এনেদৰে ৰাজ্যত জনাই দিলে, প্ৰজাসকলৰ তেওঁলোকে উৎফুল্লিত হৈ পৰিল। তেওঁলোকে আলোচনা কৰিব ধৰিলে, অহা কাইলৈ যাই ৰাতিপুৱা মই ৰজাৰ সিংহাসনখন চুম, তেতিয়া মোৰ সিংহাসনখন মোৰ হৈ যাব। কিছুমানে ক'লে যে মই ৰাতিপুৱা গৈ ৰজাৰ খোৰাখিনি চুম, তেতিয়াহ'লে খোৰাটো মোৰ হৈ যাব। কিছুমানে ক'লে ৰজাৰ সোণখিনি চুম, সোণখিনি মোৰ হৈ যাব। তেওঁলোকৰ নিজৰ নিজৰ প্ৰয়োজন অনুসৰি বস্তু চুম বুলি তেওঁলোকে মনত হাবিয়াসটো পুহি ৰাখিলে। তাৰে মাজত এজন ল'ৰা আছিল, সি আছিল অলপ বেলেগতকৈ বেলেগ। সি গৈ কিনে মাকক ক'লে বোলে, মা, অহাকালি ৰাতিপুৱা ৰজাই যি আয়োজন কৰিছে, যি প্ৰতিযোগিতা আয়োজন কৰিছে ৰজাৰ সন্তান জন্ম হোৱাৰ বাবে, তাত কিন্তু মই যাম। মাকে ক'লে, নাই তই যাব নোৱাৰ, তাত ইমান হাজাৰ বিজাৰ মানুহ হ'ব, তাৰ মাজত তই ক'ত থাকিবি, তই তাতে হেৰাই যাবি, গতিকে তই যাব নালাগে। কিন্তু ল'ৰাজনে মাকৰ কথা নুশুনি পিছদিনাখন ওলাই গ'ল। গৈ ৰাজমহল পালেগৈ, হাজাৰ বিজাৰ মানুহ, তেওঁলোকে প্ৰয়োজন অনুসৰি বস্তুবোৰ চুই আছে। তাৰে ভিৰ ফালি ল'ৰাজন আগুৱাই গ'ল, গৈ ৰজাক চুলেগৈ। ৰজাক চুই ল'ৰাজন চিঞৰি উঠিল, এতিয়াৰ পৰা ৰজা মোৰ, লগতে ৰজাৰ লগত থকা সকলো প্ৰজাই মোৰ। এতিয়া অকণমানি কাহিনীয়ে বহুত কথাই কৈ যায়। গতিকে জীৱনত ভগৱানৰ পৰা যদি কিবা এটা বিচাৰিব বিচাৰিছে, তেতিয়াহ'লে বস্তু বিচৰাটো বাদ দিয়ক, বস্তুৰ সলনি তেওঁকেই বিচাৰক। যেতিয়া তেওঁ নিজেই আপোনাৰ লগত থাকিব, পৃথিৱীখনৰ সমগ্ৰ সুখ আপোনাৰ লগত থাকিব। লগতে সুখৰ সময়তো তেওঁক ভাবকচোন। যেতিয়া সুখৰ সময়ত আপুনি তেওঁক ভাবিব, তেতিয়া দুখৰ সময়তো তেওঁ সদায় আপোনাৰ লগত থাকিব। দুখৰ সময়ত দুখৰ পৰিস্থিতিত যুঁজ দি যাবলৈ আপোনাক শক্তি দি যাব। এইটোৱেই আছিল আজিৰ কাহিনীটো। শুনি ভাল পালে বুলি আশা কৰিছোঁ। এনেকুৱা নতুন নতুন কাহিনীৰে, নতুন নতুন কবিতাৰে আপোনালোকক আকৌ লগ পাম। যেতিয়ালৈকে আপোনালোকক লগ পাওঁ, তেতিয়ালৈকে আপোনালোকৰ মাজৰ পৰা মই ৰিয়ানজ্যোতি শৰ্মা বিদায় লৈছোঁ। নমস্কাৰ, বাই বাই, সায়োনাৰা।